পুনৰ আহিলোঁ এটা নতুন ৰেচিপিৰ সৈতে। তাৰ কাৰণে মই লৈছোঁ দৈ আৰু নহৰু আদা, শুকান মছলা, এটা পিঁয়াজ ডাঙৰকৈ কাটি লৈছোঁ, এটা বিলাহী মই ডাঙৰকৈ চাইজত কাটি লৈছোঁ আৰু এটা কেপচিকাম মই এনেকৈ দীঘলে দীঘলে কাটি লৈছোঁ। মাংস আছে আধা কেজি, ব্ৰইলাৰ মাংস। এতিয়া তাত মই দিছোঁ নিমখ, আৰু সেই কাটি থোৱা পিঁয়াজটো। মছলাত আছে 1 চামুচ ধনিয়া, আধা চামুচ জিৰা আৰু অকণমান জালুক। ডাঙৰকৈ কাটি লোৱা বিলাহীও মই এতিয়া ইয়াতে এড কৰি দিম। নহৰু আদা লৈছিলোঁ মই 2 চামুচ। ভিডিঅ'টো শেষলৈকে চাব, কিয়নো মোৰ বনোৱা পদ্ধতিবোৰ সদায় অলপমান বেলেগ আৰু পদ্ধতিটোৰ ওপৰতে বহুত ডিপেণ্ড কৰে ৰেচিপিটো। আৰু ফ্ৰেছ দৈ আছিল, তাৰে মই 3 চামুচ 3 টিস্পুন মই ইয়াত এড কৰিলোঁ। এতিয়া এইখিনি মই ভালকৈ সানি 3 ঘণ্টাৰ কাৰণে মেৰিনেশ্যনত ৰাখি থৈছিলোঁ। তাৰ পাছত ইয়াত মই কেৰাহী লৈছোঁ, কেৰাহীখন গৰম হ'ব দিছোঁ। নন ষ্টিক কেৰাহী হ'লে বেছি ভাল হয়। ভালকৈ গৰম হ'বলৈ দিব কেৰাহীখন। ইয়াত মই আজি তেল ব্যৱহাৰ নকৰোঁ। তেল ব্যৱহাৰ নকৰাকৈ এখন ধুনীয়া চিকেনৰ কাৰী মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে। এতিয়া সেই মেৰিনেশ্যনত ৰাখি থোৱা মাংসখিনি মই ডাইৰেক্ট কেৰাহীতে দি দিছোঁ। আজি ইয়াত আপোনালোকে এটা বস্তু মন কৰিছেনে নাই নাজানিছোঁ, বিলাহী আৰু পিঁয়াজ মই বৰ ডাঙৰ ডাঙৰকৈ কাটি ইয়াত এড কৰিছোঁ, কিয়নো ডাঙৰ ডাঙৰকৈ কাটিলেহে ইয়াত খাই ভাল লাগিব। মোৰ কেৰাহীখন ভালকৈ গৰম নহ'ল নেকি, সেইকাৰণে অকণমান লাগি ধৰা যেন পালোঁ। কিন্তু আপোনালোকৰ যদি এনেকুৱা হয় একো চিন্তা কৰিব নালাগে, অলপ পানী ঢালি দিব, তাৰপাছত আৰু পানী এড নকৰিব। কিন্তু সেই তেনেকৈ লাগি যদি ধৰে অকণমান পানী এড কৰি দিব পাৰে, একো প্ৰব্লেম নাই। মই সেই অকণমান পানী এড কৰিলোঁ আৰু এতিয়া পানীখিনি শুকোৱালৈকে একো নকৰোঁ, তাত আৰু ঢাকি মিডিয়াম ফ্লেমত ৰাখি মাংসখিনি মই এনেকৈ সিজাই থাকিম। যিমান মা মছলা দি বনালেও, যিমান স্পাইচ কৰি বনালেও, কিন্তু আমাৰ ঘৰৰ মানুহখিনি স্পেচিয়েলি বিহুৱে এই মাংসৰ কাৰীকণ খাই ইমান ভাল পায়, আৰু আমাৰ এখেতেও বৰ ভাল পায়। মানে বেষ্ট এভাৰ চিকেন কাৰী বুলি কয়, বইল যদিও। মাংসয়ে পানী মই এৰিলেও, পানী শুকালেও, আৰু যেতিয়া মাংসখিনি বাৰ পানী শুকাই যাব, তেতিয়াই মই এড কৰিছোঁ সেই কাটি থোৱা কেপচিকামটো। কেপচিকামখিনি দি এতিয়া ভালদৰে লৰাই লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিব। বৰ্তমানলৈকে পানী একেবাৰে এড নকৰিব। মাংসই যিখিনি পানী এড কৰে সেইখিনিও শুকুৱাবহে লাগিব। শুকুৱাই পিনে সেই পানীতে মাংসখিনি সিজাই থাকিলে খাবলৈ টেষ্টি হয়। আচলতে বনোৱা পদ্ধতিটোৰ লগতেই কথা, বইল চিকেন কাৰীও খাবলৈ বহুত ভাল লাগে। এতিয়া মাংসখিনি সিজিলেই মোটামুটি। আৰু এতিয়াহে মই এড কৰিম উতলা গৰম পানী 1 গিলাচ। মই ইয়াত 1 গিলাচ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে নিজৰ গ্ৰেভিটো চাই দিব। আৰু পানী এবাৰেই এড কৰিব দেই, এইটো বিশেষ দৰকাৰী হয়। বাৰে বাৰে পানী এড কৰি নাথাকিব, এবাৰেই এড কৰিব, যাতে আপোনালোকৰ গ্ৰেভিটো হৈ যায় উতলি পিনে। আৰু এয়া মাংসখিনিত এটা উতল আহিছে আৰু মোৰ মাংস ৰেডি হৈ গ'ল। আৰু এয়া হৈছে আজি স্পেচিয়েল এটা বইল চিকেন কাৰী। বনাই চাব, খাই খুব ভাল লাগে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো বজাই দিব। বাই।